নমস্কাৰ, মই জয়প্ৰকাশ শৰ্মাই নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 17 মে' 2019 চন আৰু অসমীয়া 1941 চকৰ জেঠ মাহৰ 2 তাৰিখ, শুক্ৰবাৰ, শুক্লপক্ষ চতুৰ্দশী তিথি, ছাতি নক্ষত্ৰ। ৰাতি 2:46 যোৱাত বিশাখা নক্ষত্ৰ হ'ব। বেটিপাত যোগ আৰু তৈতিলকৰণ আবেলি 5:40 যোৱাত বৰিয়ান যোগ হ'ব। আজি জন্ম হ'লে জাতক জাতিকাৰ তুলা ৰাশি, বৈশ্যবৰ্ণ, দেৱগণ, মহিষৰ অস্থি আৰু বৰুণ যোগ হ'ব। ৰাতি 2:46 যোৱাত তুলা ৰাশি, দেৱাৰীগণ আৰু বাগ্য অস্থি হ'ব। আজি যদি আদ্যায়িতো হয় তেতিয়া পতিহীনা যোগ হ'ব। আজি যাত্ৰা আদি যিকোনো শুভকৰ্মৰ বাবে একেবাৰে অশুভ দিন। খাদ্যত আজি বেঙেনা, মাটিমাহ আৰু মাছ মাংস নিষিদ্ধ। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে ইয়াত বিবৃত কৰা ৰাশিফলসমূহ হ'ল সম্পূৰ্ণ সাৰ্বজনীন। এই বিষয়ে ভিডিঅ'টোৰ এবাউটত বিতং বৰ্ণনা দিয়া হৈছে। উল্লেখিত ৰাশি অনুসৰি শুভফলসমূহ উপভোগ কৰি সুখী হওক আৰু অশুভ ফলসমূহৰ প্ৰতি সতৰ্কতা অৱলম্বন কৰি আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু আনন্দময় কৰি গঢ়ি তোলক। আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো টিপক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ প্ৰথমতে আৰু সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। এতিয়া আহক আমি আৰম্ভ কৰোঁ আজিৰ ৰাশিফলসমূহ ক্ৰমান্বয়ে। প্ৰথমতে মেষ ৰাশি। আজি আপোনাৰ শাৰীৰিক কমোন্নতি অব্যাহত থাকিব। অৰ্থ আৰু বাঞ্ছিত যান বাহন আদি সম্পত্তি ক্ৰয়ৰ যোগ আছে। কোনো সংবাদত দুখপ্ৰাপ্তি আৰু বিভিন্ন পৰিৱেশত শত্ৰুৰ অশান্তি বৃদ্ধিৰ যোগো দেখা যায়। ৰাজহুৱা কৰ্মত ক্ষমতা লাভ। বিদ্যাৰ্থীৰ বিভিন্ন দিশত উন্নতি বৃদ্ধি, যশস্যা বৃদ্ধি, সন্মান লাভ, বাঞ্ছিত দ্ৰব্য লাভ, সৎবন্ধু বৃদ্ধি আৰু শুভদিন। প্ৰেমত উন্নতি বৃদ্ধি, প্ৰিয় বন্ধুৰ সংগত সুখ, নতুন প্ৰণয়, বাঞ্ছিত দ্ৰব্য অলংকাৰ আদি প্ৰাপ্তিত আনন্দ থাকিব। পাৰিবাৰিক পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব। ব্যৱসায়ত স্থবিৰতা, কৰ্মত সন্মান বৃদ্ধি। আপোনাৰ আজিৰ শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 1 সংখ্যা অশুভ। বৃষ ৰাশি। আপোনাৰ স্বাস্থ্য আজি উন্নত থাকিব। ধৰ্মীয় কৰ্মত ব্যস্ততা আৰু পুণ্য লাভ। অৰ্থ আদি নানা প্ৰাপ্তিত সুখ বৃদ্ধি। কোনো ক্ষেত্ৰত কাৰোবাক দিয়া বিশ্বাস ৰাখিব নোৱাৰাৰ দুখ থাকিব। কৰ্মক্ষেত্ৰত বাঞ্ছিত কৃতকাৰ্যতা লাভ হ'ব আৰু অৰ্থাগমৰ যোগ আছে। বিদ্যাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব। বিভিন্ন পৰিৱেশত সফলতা অৰ্জন কৰিব পাৰিব, কিন্তু স্বাস্থ্য আৰু নানা কাৰণত ধন ক্ষয়ো অব্যাহত থাকিব। প্ৰেমৰ পৰিৱেশ উন্নত বুলি ক'ব নোৱাৰিলেও আপোনাৰ স্থান আৰু সন্মান নিম্নগামী নহয়। যোগাযোগত বিলম্বতা আৰু অভাৱত চিন্তা বৃদ্ধি। পাৰিবাৰিকত ক্ৰমোন্নতি থাকিব। শুভকৰ্মত অংশগ্ৰহণ, বন্ধু বৃদ্ধি, কিন্তু ব্যাধিক্য যোগ। আজি শুভ ৰং হালধীয়া, শুভ সংখ্যা 6 আৰু 2 সংখ্যা অশুভ। মিথুন ৰাশি। আজি আপোনাৰ স্বাস্থ্যত অকস্মাত জ্বৰ চৰ্দিৰ আশংকা অনুভৱ হ'ব পাৰে। পুৰণা ৰোগ তথা চিকিৎসা বিভ্ৰাটৰ পৰাও সাৱধানতা লোৱা উচিত। কৰ্ম পৰিৱৰ্তন, শুভ কৰ্মত ব্যস্ততা আৰু কোনো পৰিৱেশত বন্ধুৰ দ্বাৰা উপকৃত হোৱাৰ যোগ দেখা যায়। বিদ্যাৰ্থীৰ আনন্দ অব্যাহত থাকিব। যিকোনো দিশত বাঞ্ছিত সফলতা পাব। অৰ্থপ্ৰাপ্তি আৰু সন্মান লাভ। বন্ধুৰ সংগত আনন্দ। প্ৰেমৰ পৰিৱেশত উন্নতি হ্ৰাস হ'লেও নিম্নগামী নহয়। সংযোগ আৰু বন্ধুৰ সংগ লাভ, কিন্তু কিবা কাৰণত সামান্য চিন্তাও থাকিব। পাৰিবাৰিক পৰিৱেশ উন্নত, বাঞ্ছিত সম্পদ লাভ আৰু ভ্ৰমণ, বন্ধুৰ সংগ আৰু কৰ্ম পৰিৱৰ্তন। ব্যৱসায়ত পৰিশ্ৰম অধিক, কিন্তু উপাৰ্জন হ্ৰাস। শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 2 সংখ্যা অশুভ। কৰ্কট ৰাশি। আজি আপুনি যিকোনো আঘাতৰ পৰা অধিক সাৱধানতা অৱলম্বন কৰা উচিত। পুণ্যকৰ্মত অংশগ্ৰহণৰ যোগ আছে। অৰ্থপ্ৰাপ্তি, বাঞ্ছিত দ্ৰব্য লাভ। ভ্ৰমণত যান বাহন তথা জুইৰ পৰা সাৱধানতা লোৱা উচিত। বিদ্যাৰ্থীৰ অতি উন্নত দিন। যিকোনো দিশত কৃতকাৰ্যতা লাভ কৰিব পাৰিব, কিন্তু বিশ্বাসহীনতা আৰু ভয় বৃদ্ধিৰ যোগো দেখা যায়। প্ৰেমত আনন্দ অব্যাহত থাকিব। প্ৰিয় বন্ধুৰ লগত সংযোগ স্থাপন, সংগপ্ৰাপ্তি তথা নতুন প্ৰণয়ৰ সম্ভাৱনা অধিক। পাৰিবাৰিক পৰিৱেশ উন্নত থাকিব। আত্মীয়ৰ আগমন
গৃহত শুভকৰ্ম, বিভিন্ন উৎসৰ পৰা অৰ্থাগম আৰু ধৰ্মলাভ। আপোনাৰ আজিৰ শুভ ৰং নীলা, শুভ সংখ্যা 8 আৰু 7 সংখ্যা অশুভ। সিংহ ৰাশি। স্বাস্থ্যত ক্ৰমোন্নতি থাকিব, অৰ্থ আৰু দ্ৰব্য প্ৰাপ্তিত বাঞ্ছা পূৰণৰ যোগ আছে, কাৰোবাক দিয়া প্ৰতিশ্ৰুতি ভংগৰ চিন্তা বৃদ্ধিৰ যোগো দেখা যায়। কৰ্মক্ষেত্ৰত শত্ৰুৰ অশান্তি আৰু নানা বেমেজালিত মানসিক পৰিশ্ৰম বৃদ্ধি, ব্যাধিক্য যোগ। বিদ্যাৰ্থীৰ সৌভাগ্য প্ৰাপ্তিত আনন্দ অব্যাহত থাকিব, অৰ্থ লাভ, বন্ধু বৃদ্ধি, সু সিদ্ধান্ত গ্ৰহণ আৰু সন্মান লাভৰ যোগ আছে। প্ৰেমত ক্ৰমোন্নতি থাকিব, মনোবাঞ্ছিত বন্ধুৰ সংগ প্ৰাপ্তি, নতুন প্ৰণয়ত আনন্দ বৃদ্ধি, বন্ধুৰ পৰামৰ্শত উপকৃত হ'ব পাৰিব। পাৰিবাৰিক পৰিৱেশত ধাৰাবাহিকতা অটুট থাকিব, বিভিন্ন উৎসৰ পৰা অৰ্থাগম আৰু বাঞ্ছিত গৃহ সম্পদ বৃদ্ধি, উচ্চ পৰ্যায়ৰ ব্যক্তিৰ সান্নিধ্য লাভ। আপোনাৰ আজিৰ শুভ ৰং বগা, শুভ সংখ্যা 6 আৰু 8 সংখ্যা অশুভ। কন্যা ৰাশি। আজি আপোনাৰ স্বাস্থ্য উন্নত থাকিব, পুণ্যকৰ্মত অংশগ্ৰহণৰ যোগ, অৰ্থ আদি নানা প্ৰাপ্তিত আনন্দ, শুভ সংবাদ লাভ, কিন্তু কাৰোবাক দিয়া বিশ্বাস ৰাখিব নোৱাৰাৰ দুখ প্ৰাপ্তি। ব্যৱসায়ত উপাৰ্জন আৰু লাভ বৃদ্ধি হ'লেও ব্যাধিক্য যোগ। বিদ্যাৰ্থীৰ স্বাস্থ্যত সামান্য দুৰ্বলতা অনুভৱ হ'ব পাৰে, কিন্তু বিদ্যাৰ পৰিৱেশ উন্নত থাকিব, বাঞ্ছিত সফলতা পাব, বন্ধুৰ পৰাও উপকৃত হ'ব পাৰিব। প্ৰেমৰ পৰিৱেশ নিম্নগামী, সংযোগহীনতাত দুখ আৰু হতাশা, চিন্তা বৃদ্ধি আৰু অভাৱত ধন ক্ষয়, পাৰিবাৰিক গতানুগতিক সুখ অব্যাহত থাকিব যদিও কিবা কাৰণত চিন্তা আৰু ভয়ো থাকিব, মধ্যম দিন। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া, শুভ সংখ্যা 1 আৰু 8 সংখ্যা অশুভ। তুলা ৰাশি। আজি আপুনি অস্ত্ৰ, অগ্নি তথা জীৱ জন্তু বা যান বাহন আদিৰ আঘাতৰ পৰা সতৰ্কতা লোৱা আৱশ্যক। কৰ্ম পৰিৱৰ্তন আৰু বৃদ্ধি, শুভ কৰ্মত ব্যয়, বিভিন্ন পৰিৱেশত বন্ধুৰ উল্লেখযোগ্য সহায় লাভ কৰিব পাৰিব। বিদ্যাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব, বিভিন্ন দিশত কৃতকাৰ্যতা থাকিলেও মনোবাঞ্ছা সিদ্ধিৰ বাবে অধিক পৰিশ্ৰমৰ প্ৰয়োজন আছে, ধন আৰু সৎসাহস বৃদ্ধি। প্ৰেমত ক্ৰমোন্নতি থাকিব, প্ৰিয় বন্ধুৰ সংগ আৰু সুপৰামৰ্শত উপকৃত হ'ব পাৰিব, আৱেগ আৰু অভিমান বৃদ্ধিৰ যোগ। পাৰিবাৰিকত গতানুগতিকতা, বিভিন্ন উৎসৰ পৰা ধন প্ৰাপ্তি, কৰ্ম পৰিৱৰ্তনত আনন্দ, ধৰ্মীয় কৰ্ম আৰু সন্তানৰ বাবে গৰ্ব অনুভৱ। আপোনাৰ আজিৰ শুভ ৰং নীলা, শুভ সংখ্যা 6 আৰু 7 সংখ্যা অশুভ। বৃশ্চিক ৰাশি। আজি আপোনাৰ স্বাস্থ্যত কাহ, কফ, জ্বৰ তথা যিকোনো আঘাতপ্ৰাপ্তিৰ যোগ দেখা যায়, জুইৰ পৰাও সাৱধান হওক। বাঞ্ছিত সম্পদ ক্ৰয় কৰিব পাৰিব যদিও পৰিৱেশত বিভিন্ন সমস্যাত ভাৰাক্ৰান্ত হোৱা যোগো বিদ্যমান। বিদ্যাৰ্থীৰ উন্নতিৰ ধাৰাবাহিকতা অব্যাহত থাকিব, যোগ্যতাৰ সন্মান লাভ, উচ্চ ব্যক্তিৰ অনুগ্ৰহ লাভৰ যোগ আছে, জ্যেষ্ঠজনৰ সুপৰামৰ্শত উপকৃত হ'ব। প্ৰেমত সংযোগ লাভত আশা থাকিব, কিন্তু বাঞ্ছা পূৰণৰ বাবে অপেক্ষা কৰিব লাগিব, স্থান আৰু সন্মান অক্ষত থাকিব। পাৰিবাৰিকত পৰিৱেশ সামান্য নিম্নগামী, অভাৱত বিভিন্নজনৰ মাজত মতবিৰোধ, ধন প্ৰাপ্তিত বাঞ্ছা সিদ্ধি, ভ্ৰমণত স্বাস্থ্যৰ প্ৰতি মনোযোগ দিয়ক। আপোনাৰ আজিৰ শুভ ৰং কমলা, শুভ সংখ্যা 9 আৰু 8 সংখ্যা অশুভ। ধনুৰাশি। আজি আপুনি কাহ, কফ, জ্বৰ, গেছ তথা জুই আদিৰ পৰা সাৱধানতা লোৱা আৱশ্যক, পুৰণা ৰোগ বৃদ্ধিৰ পৰাও সতৰ্ক হওক। অশুভ সংবাদত দুখ, প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰাৰ চিন্তা, কিন্তু অৰ্থ আৰু নানা প্ৰাপ্তিত সুখী হ'ব পাৰিব। বিদ্যাৰ্থীয়ে বিভিন্ন পৰিৱেশত বাঞ্ছিত সফলতা অৰ্জন কৰিব পাৰিব, কৃষ্টি, সংস্কৃতি, কলা, সাহিত্য আদিত যোগ্যতা বিকাশ আৰু সুনাম অৰ্জনৰ যোগ আছে। প্ৰেমত ক্ৰমোন্নতিত আনন্দ বৃদ্ধি, বাঞ্ছা পূৰণৰ আশা লাভ, স্থান আৰু মান লাভ হ'লেও ব্যয় বৃদ্ধি। পাৰিবাৰিক পৰিৱেশ অতি উন্নত, উচ্চ পৰ্যায়ৰ ব্যক্তিৰ অনুগ্ৰহ লাভ, সন্তানৰ সৌভাগ্য লাভত আনন্দ বৃদ্ধি, কিন্তু কোনো ব্যক্তিৰ বাবে ধন ক্ষয়। আজিৰ শুভ ৰং নীলা, শুভ সংখ্যা 3 আৰু 1 সংখ্যা অশুভ। মকৰ ৰাশি। আজি আপোনাৰ স্বাস্থ্যত সামান্য উদৰ ৰোগ তথা জীৱ জন্তু, যান বাহন আদিৰ আঘাতৰ আশংকা দেখা যায়। শুভ কৰ্মত ব্যস্ততা আৰু অৰ্থ ব্যয়ৰ যোগ আছে, বাঞ্ছিত অৰ্থ, দ্ৰব্য আদি প্ৰাপ্তিতো আনন্দ থাকিব, পৰিৱেশত ব্যস্ততা থাকিব। বিদ্যাৰ্থীয়ে বিভিন্ন দিশত ক্ৰমোন্নতি লাভ কৰিব পাৰিব, যোগ্যতাৰ সন্মান প্ৰাপ্তিৰ যোগ আছে, বাঞ্ছা পূৰণত সুখ লাভ। প্ৰেমত উন্নতি অব্যাহত থাকিব, আশা লাভ, কিন্তু উদ্বিগ্নতা থাকিব, নতুন প্ৰণয়তো ক্ৰমোন্নতি থাকিব। পাৰিবাৰিক পৰিৱেশ গতানুগতিক, কোনো উদ্দেশ্যমূলক কৰ্মত উদ্বেগ আৰু ভয়, সমস্যা সমাধানৰ আশা লাভ।
আপোনাৰ আজিৰ শুভ ৰং ৰঙা, শুভ সংখ্যা 6 আৰু 3 সংখ্যা অশুভ। কুম্ভ ৰাশি, আজি আপুনি অস্ত্ৰ, যান বাহন বা অগ্নিৰ পৰা সাৱধানতা অৱলম্বন কৰা উচিত। সামান্য হ'লেও অৰ্থহানিৰ যোগ দেখা যায়। কৰ্ম পৰিৱৰ্তন, ধৰ্মীয় কৰ্মত ব্যস্ততা, বাঞ্ছিত দ্ৰব্য লাভ, ভ্ৰমণ স্থগিতত দুশ্চিন্তা বৃদ্ধি। বিদ্যাৰ্থীৰ পৰিৱেশ উন্নত বুলি ক'ব নোৱাৰি, বিভিন্ন কাৰণত অৰ্থৰ নাটনি অনুভৱ, স্বজনৰ পীড়া বৃদ্ধি আৰু ব্যাধিক্য যোগ। প্ৰেমত ধাৰাবাহিকতা অটুট থাকিব, আশা, বিশ্বাস আৰু স্থান প্ৰাপ্তিত সুখ থাকিব, কিন্তু নানা কাৰণত ধন ক্ষয়ো অব্যাহত থাকিব। পাৰিবাৰিকত গতানুগতিক, অৰ্থপ্ৰাপ্তি হ'লেও নানা কাৰণত চিন্তা আৰু ব্যাধিক্য যোগ, কোনো উদ্দেশ্যত বাধা আৰু বিলম্বৰ যোগো দেখা যায়। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া, শুভ সংখ্যা 8 আৰু 2 সংখ্যা অশুভ। মীন ৰাশি, আজি আপুনি যিকোনো পৰিৱেশত চকুত আঘাত, পুৰণা ৰোগ, জ্বৰ, ৰক্তজনিত ৰোগ আদি বৃদ্ধিৰ পৰা অধিক সাৱধানতা লোৱা উচিত। বাঞ্ছিত ধন আৰু দ্ৰব্যপ্ৰাপ্তিৰ যোগো আছে। সামাজিক ক্ষেত্ৰত শত্ৰুৰ অশান্তি বৃদ্ধি। বিদ্যাৰ্থীৰ যোগ্যতা বিকাশৰ ধাৰাবাহিকতা অব্যাহত থাকিব। উচ্চ ব্যক্তিৰ অনুগ্ৰহ লাভ আৰু সৌভাগ্য বৃদ্ধি, সৎবন্ধু বৃদ্ধি। প্ৰেমৰ পৰিৱেশ অকস্মাত নিম্নগামী হ'ব পাৰে। সংযোগবিহীনতাত দুখ আৰু হতাশা, প্ৰণয়ভংগৰ চিন্তা বৃদ্ধি, সামান্য অপেক্ষাৰ অন্তত কমোন্নতিৰ যোগো দেখা যায়। পাৰিবাৰিক পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব। সন্তানৰ সাফল্যত আনন্দ বৃদ্ধি হ'লেও নানা কাৰণত ধন ক্ষয় অব্যাহত থাকিব। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 1 আৰু 7 সংখ্যা অশুভ। শেষত এতিয়া ৰাশি সমূহত বিবৃত কৰা ৰং আৰু সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে ধ্যান দিবলৈ অনুৰোধ জনালো। ৰং ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। আপুনি ব্যৱহাৰ কৰা পোছাক তেনে ৰঙৰ ব্যৱহাৰ কৰিব পাৰে, বা তেনে ৰঙৰ সৰু বস্ত্ৰ বা ৰুমালো ব্যৱহাৰ কৰিব পাৰে, অথবা তেনে ৰঙৰ সূতাও হাতত বান্ধি ৰাখিব পাৰে। এতিয়া আহোঁ সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে। কোনো কৰ্মত অগ্ৰসৰ হওঁতে তাত ব্যৱহাৰ কৰিব পৰা সংখ্যা, যেনে আজিৰ তাৰিখটো যোগ কৰিলে 7 সংখ্যাটো পোৱা যায়। সাধাৰণভাৱে আপোনাৰ নামৰ সংখ্যাৰ যোগফল ধৰি ল'লোঁ 4 পোৱা যায়। এতিয়া 7 আৰু 4 সংখ্যা দুটা যোগ কৰিলে 2 সংখ্যাটো পোৱা যাব। যদি সংখ্যাটো আপোনাৰ বাবে শুভ হয় তেন্তে ব্যৱহাৰযোগ্য আৰু সেইটো কৰ্মত আজি সফলতা আহিব বুলি ধৰি ল'ব পাৰি। যদি অশুভ হয় তেন্তে কৰ্মত সফলতা কমিব আৰু ইয়াক পৰিত্যাগ কৰা উচিত। অন্যান্য সংখ্যাবোৰে মিশ্ৰফল দান কৰিব। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আপুনি সুখী আৰু সমৃদ্ধিশালী হওক আৰু আপোনাৰ মনোবাঞ্ছা সিদ্ধি হওক। আজিলৈ 12টা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ ইমানতে অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।